Rabha Kandor, Notun Pak. CBIৰ Potrok Loi, Arokhir Buikho Karjaloyot, Hahakar. Hatgoraki Arokhir Biruthe, Bibhagyo Todontor Nirdekh. Todontor Purbe, Dui Grihorokhi Juanok, Sakorir Pora Borkhasto. Solito Borkhor 7 February, Nogao Hotro Nyayadhikhor Adalotot, Churanto Protibedon Dakhil Kori, CBIye Hamoroni Pelaisil, Junmoni Rabhar Rohosyojonok Mrityur Todontor. He Protibedon Dakhilor 7.5 Mahor Pasot, CBIye Ekhon Potroy Hahakar Logaise, Ohom Arokhir, Mukhyo Karjaloyot. Junmoni Rabhar Rohosyojonok Mrityur Todonto Prokriyat, 5 Goraki Arokhi Bishoya, Dujon Konistobol, Aru Dujon Grihorokhi Juane. কর্তব্যত গাফিলতি করার লগতে তথ্য প্রমাণ নষ্ট করার অভিযোগ সিবিআইৰ এই পত্র লাভ করা মাত্রকে চন্দ্র বড়া আৰু আনারুল ইসলাম নামৰ দুজন গৃহৰক্ষী জোৱানক সাকৰিৰ পৰা বৰখাস্ত কৰি আৰক্ষী আৰম্ভ কৰিছে বিভাগীয় তদন্ত কাৰ্যত জুনমনি ৰাভাৰ কাণ্ডৰ ফাইল পুনৰ খুলিব লগা হৈছে অসম আৰক্ষীয়ে লগে লগে তদন্তৰ আওতাত সোমাই পৰিছে নগাঁৱৰ তদানীন্তন টিএছআই উৎপল বৈশ্য মৰিকলঙৰ এছআই মনুজ বৰুৱা হয়বৰগাঁৱৰ আইচি আভাজ্যোতি ৰাভা জখলবন্ধাৰ এছআই জাকাৰিয়া চৌধুৰী নগাঁও আৰক্ষীৰ দুই কনিষ্টবল ৰেউ বনিয়া আৰু মজিপুৰ ৰহমানৰ লগতে জখলবন্ধাৰ তদানীন্তন অসি পৱন কলিতাৰ বিৰুদ্ধে অসম আৰক্ষী আৰম্ভ কৰিছে বিভাগীয় তদন্ত কন্যাৰ ৰহস্যজনক মৃত্যুৰ সুবিচাৰৰ দাবী কৰি কৰি ভাগৰি পৰা মাতৃয়ে তদন্তকালত পৱন কলিতাৰ গাফিলতিয়ে পুনৰবাৰ উত্থাপন কৰিলে সুমিত্ৰা ৰাভাই এজন যদি ধৰা পৰি যায় সবে ধৰা পৰিব মইতো আৰু সন্দেহৰ যিকেইটা মানুহ আছিল কৈছোঁহে তেওঁলোকে নাজানিলে জুনমণি কিহৰ কাৰণে কি হ'ল কোনে জানিব তেওঁলোকেতো ওচৰতে আছিল আৰু সেইদিনা তাৰ লগতে আছিল তেওঁলোকে ফোনত আভাজ্যোতি ৰাভাৰ লগত আছো বুলি কৈছে এইটো পাইছোঁ আৰু মনোজ ৰাজবংশীৰ লগত লীনা দলৰ লগত ইহঁতে কিবা কি মানে কথা পাতিছে মই নাজানো আৰু ইহঁতেহে জানে কেৱল পৱন কলিতাই নহয় 2023 চনৰ 15 মেৰ নিশা জুনমণি ৰাভাই হয়বৰ গাঁৱৰ তদানীন্তন আই চি আভাজ্যোতি ৰাভাৰ সৈতে থকাৰ কথাও দোহাৰিলে দুখনী মাতৃয়ে জুনমণি ৰাভাৰ চব খুব ক্লজ আছিলে মানে ওচৰত আছিলে উঠাই বহাই জুনমণি তাইও মানে আভাজ্যোতি ৰাভাক দাদা বুলি মানে কিৰিক কুম্বাও মই দেউতাৰ নিচিনা সন্মান কৰোঁ আৰু মনোজ ৰাজবংশীক মই নিজৰ দাদা বুলি দাদাতকৈও দাদা বুলি মই সন্মান কৰোঁ আৰু মোক ভণ্টি বুলি মানে তাই তেনেকৈ কৈছিলে মই একো ক'বই নোৱাৰোঁ আভাজ্যোতি ৰাভাকো দাদা বুলি বহুত সন্মান কৰে যি কয় সেইটোকে মানে জুনমণিক এইটো হত্যা কৰিছে কি কৰি কেনেকৈ কি কৰিলে কিন্তু জুনমণিক তেওঁলোকে মাৰিছে ষড়যন্ত্ৰ কৰি কেনে 2023 চনৰ 16 মেৰ পুৱতি নিশা জখলাবন্ধাত জুনমণি ৰাভাৰ মৃতদেহ উদ্ধাৰৰ পাছত নগাঁৱৰ তদানীন্তন এছ পি লীনা দলে এ এছ পি ৰূপজ্যোতি কলিতা নগাঁও সদৰ থানাৰ অ চি মনোজ ৰাজবংশীৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ আনিছিল মাতৃ সুমিত্ৰা ৰাভাই আৰক্ষীৰ শেহতীয়া তদন্তত যিকোনো এগৰাকী বিষয়া দোষী সাব্যস্ত হলেই এজন এজনকৈ সকলো জালত পৰিব বুলি আশা পালি আছে জুনমণিৰ মাতৃয়ে ওলাইছে সত্য বিচাৰটো কেতিয়াও লুকাই ৰাখিব নোৱাৰে ওলাবই ওলালে তদন্ত কৰি কেনে ভাল কৰি এওঁলোকো মোৰ যেনেকৈ ছোৱালীক মাৰিছে ইহঁতকো এনেকৈ ফাঁচি দিব লাগে মই সেইটোহে বিচাৰোঁ আৰু 2023 চনৰ 16 মেত জখলাবন্ধাৰ ৰাষ্ট্ৰীয় ঘাইপথত চূৰ্ণ বিচূৰ্ণ হৈ থকা গাড়ীত জুনমণিৰ মৃতদেহ প্ৰথমে প্ৰত্যক্ষ কৰা আৰক্ষীৰ লোকজনাই আছিল জখলাবন্ধাৰ প্ৰাক্তন এছ আই জাকাৰিয়া চৌধুৰী ঘটনাস্থলীৰ পৰা জখলাবন্ধা মহকুমা চিকিৎসালয়লৈ জুনমণিৰ মৃতদেহ লৈ অনা চতুৰ্থ বৰ্গৰ কৰ্মচাৰী তথা 108 সেৱাৰ কৰ্মচাৰীৰ ভাষ্যৰ সৈতে কথাৰ অমিল হৈছিল এছ আই জাকাৰিয়া চৌধুৰীৰ তেনে বহু ৰহস্য ভেদ নোহোৱাকৈয়ে 2024 চনৰ 7 ফেব্ৰুৱাৰীত নগাঁও সত্ৰ ন্যায়াধীশৰ আদালতত চূড়ান্ত প্ৰতিবেদনত দাখিল কৰি চিবিআইয়ে সামৰণি পেলাইছিল জুনমণি কাণ্ডৰ তদন্ত কিন্তু কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৰ শেহতীয়া পত্ৰই অধিক ৰহস্য ঘন কৰি তুলিলে জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।